আপোনালোকৰ বাবে এক সুখবৰ ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাটত কেইটামান নতুনকৈ পদ মুকলি হৈছে আৰু কিনো পদ ওলাইছে এই বিষয়ে আজি এই ভিডিঅ'টোত কোৱা হ'ব। প্ৰথমে যি পদ ওলাইছে আপোনালোকে স্ক্ৰীনত দেখা পাইছে যেন টেকনিচিয়ান মেইনটেনেন্সৰ পদ ওলাইছে আৰু যি দ্বিতীয় পদ ওলাইছে মাল্টিটাস্কিং ষ্টাফৰ। যি টেকনিচিয়ান মেইনটেনেন্স প্লাম্বাৰ যিটো পদ ওলাইছে এই পদটোৰ আপোনালোকৰ বয়সৰ সীমাৰেখা 18 বছৰ বয়সৰ পৰা 30 বছৰ বয়সৰলৈকে ইয়াত নিৰ্ধাৰিত কৰি দিয়া হৈছে, কিন্তু ICFRI যিসকল এমপ্লয়িজ আছে সেইসকলৰ ইয়াত বয়সৰ সীমাৰেখা ইয়াত নাই। আৰু ইয়াত লিখি দিছে যে এডুকেশ্যন কোৱালিফিকেশ্যন এই পদটোৰ বাবে আপোনালোকৰ মেট্ৰিকুলেশ্যন ফ্ৰম এ ৰিকগনাইজড বৰ্ড আৰু লগতে আপোনালোকৰ ITI চাৰ্টিফিকেট থাকিব লাগিব যিটো ট্ৰেডত আপোনালোকে এপ্লাই কৰিছে, অৰ্থাৎ টেকনিচিয়ান যি মেইনটেনেন্স প্লাম্বাৰ ইয়াৰ যি ITI থাকে ট্ৰেডৰ সেই ট্ৰেডৰ আপোনালোকৰ চাৰ্টিফিকেট থাকিব লাগিব। আৰু এই যি টেকনিচিয়ান মেইনটেনেন্স প্লাম্বাৰ এই পদটোৰ আপোনালোকৰ চিলেকশ্যন প্ৰচেছো ইয়াত দি দিয়া হৈছে। ইয়াত আপোনালোকৰ 100 MCQ টাইপছ কুৱেশ্যন হ'ব, 10 ষ্টেণ্ডাৰ্ড লেভেলৰ হ'ব আৰু আপোনালোকৰ অৰ্থাৎ আপোনালোকৰ যি ক্লাছ 10ৰ তাৰে ভিতৰতে আহিব। ইয়াত যি MCQ 100 MCQ আৰু আপোনাৰ সময় দিয়া হ'ব 3 ঘণ্টা। আৰু ইয়াত চিলেবাছো আপোনালোকে স্ক্ৰীনত দেখা পাইছে যি জেনেৰেল ইংলিছ 20 মাৰ্কছ, মেণ্টেল এবিলিটি এণ্ড ৰিজনিং 20 মাৰ্কছ, জেনেৰেল ইংলিছ 20 মাৰ্কছ, বেছিক ছায়েন্স 20 মাৰ্কছ ইয়াত যি দিয়া হৈছে তাৰ ভিতৰত আপোনালোকৰ চিলেবাছ থাকিব আৰু আপোনালোকৰ 100 MCQ তাৰ ভিতৰৰ পৰা আহিব। এই 100 MCQ যদি আপোনালোকে কোৱালিফাইং যদি হয় তেতিয়াহ'লে আপোনালোকৰ শ্বৰ্টলিষ্ট যিসকলে হ'ব আৰু সেই শ্বৰ্টলিষ্ট হোৱাৰ সকলোৰে মাজত ট্ৰেড টেষ্ট হ'ব ইন দ্য চিলেক্টেড ট্ৰেড, অৰ্থাৎ টেকনিচিয়ান মেইনটেনেন্স প্লাম্বাৰৰ এই ট্ৰেডৰে আপোনালোকৰ ট্ৰেড টেষ্ট হ'ব। এই 100 MCQ যদি ৰিটেনত আপোনালোকে ক্ৰেক কৰে। ইয়াৰ পিছত যিটো দ্বিতীয় পদ ওলাইছে মাল্টিটাস্কিং ষ্টাফ, ইয়াৰ বয়সৰ সীমাৰেখা 18 বছৰৰ পৰা 27 বছৰ বয়স ইয়াত নিৰ্ধাৰিত কৰি দিয়া হৈছে, কিন্তু ইয়াত এক ৰিলেক্সেশ্যন আপ টু 5 years উইল বি এলাউটেড ফৰ দ্য ডিপাৰ্টমেণ্টেল কেণ্ডিডেটছ ইয়াত লিখি দিয়া হৈছে। আৰু ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন মাল্টিটাস্কিং ষ্টাফৰ বাবে লাগিব 10 ক্লাছ পাছ হ'ব লাগিব ফ্ৰম এ ৰিকগনাইজড বৰ্ড স্কুল আৰু আপোনালোকৰ 3 year বা তাতকৈ বেছি এক্সপিৰিয়েঞ্চ থাকিব লাগিব। এই যি মাল্টিটাস্কিং ষ্টাফ যিটো ট্ৰেডৰ তাৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। আৰু ইয়াৰ যি চিলেকশ্যন প্ৰচেছো ইয়াত দি দিয়া হৈছে। দেয়াৰ উইল বি এন অবজেক্টিভ টাইপ অফ কুৱেশ্যন পেপাৰ থাকিব আপোনালোকৰ 100 কুৱেশ্যন টোটেল ইন ফৰ ডিফাৰেণ্ট ছাবজেক্ট। আপোনাৰ 10th ষ্টেণ্ডাৰ্ড অৰ্থাৎ ক্লাছ 10ৰ লেভেলৰ কুৱেশ্যন আহিব, 100টা আহিব, কিন্তু আপোনালোকৰ ডিফাৰেণ্ট ছাবজেক্ট থাকিব। আৰু ইয়াত ডিউৰেশ্যন অফ যিটো টাইম ইয়াত 3 ঘণ্টা হ'ব। 100 MCQ আহিব আৰু 100 MCQৰ ভিতৰত কিন্তু ক্লাছ 10ৰ ষ্টেণ্ডাৰ্ডে আহিব আৰু আপোনালোকৰ সেই 100 MCQ যি আহিব তাৰ ডিফাৰেণ্ট ছাবজেক্টৰ পৰা আহিব ক্লাছ 10ৰ। আৰু এই যদি আপোনালোকে পদটো এপ্লাই কৰিব বিচাৰে তেনেহ'লে ইয়াত এপ্লিকেশ্যন ফিজ 300 দিব লাগিব, যিটো নন ৰিফাণ্ডেবল এমাউণ্ট হয় এই পদটোৰ বাবে। আৰু আপোনালোকৰ যি এই পদকেইটা ৰিটেন এক্সাম হ'ব ইয়াত এক্সামৰ স্থানো দি দিয়া হৈছে। ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাট ফৰেষ্ট ৰিচাৰ্চ চেণ্টাৰ ফৰ বেম্বো এণ্ড ৰতন আইজৱাল এণ্ড ফৰেষ্ট ৰিচাৰ্চ চেণ্টাৰ ফৰ লিভলিহুড এক্সটেনশ্যন আগৰতলা, তাত আপোনালোকৰ ৰিটেন এক্সাম হ'ব। আৰু এই যি পদটোৰ বাবে আপোনালোকে এপ্লাই কৰিব বিচাৰে তেনেহ'লে ইয়াৰ লাষ্ট ডেট ইয়াত 9/5/2022 হয়। যিসকল আন্দামান আৰু নিকোবৰ এণ্ড লক্ষদ্বীপ যি আইলেণ্ড আছে তাৰে যদি কোনোবা এপ্লাই কৰে তেতিয়াহ'লে 9/5/2022 আৰু বাকী লাষ্ট ডেট হৈছে বাকী সকলৰ 24/5/2022 ভিতৰত। আৰু এপ্লাই আপোনালোকে কৰিব হ'লে ইয়াত যি এড্ৰেছটো দি দিয়া হৈছে দি ডাইৰেক্টৰ ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট ছটাই দেওভান যোৰহাট 785001 আছাম, ইয়াতে আপোনালোকে যি ইয়াত এপ্লিকেশ্যন ফৰ্ম এখন থাকে আৰু লগত ইয়াত যি ডকুমেণ্ট আপোনালোকক বিচৰা হৈছে সেই ডকুমেণ্টখিনি লগত গাঁঠি ইয়াত আপোনালোকে চেনো কৰিব পাৰে বা তাত গৈ আপোনালোকে নিজেও দিব পাৰে। আৰু ইয়াত স্ক্ৰীনত দেখা পাইছে এইখন ফৰ্মে আপোনালোকে ফিল আপ কৰিব লাগিব আৰু লগত যি ডকুমেণ্ট দি দিছে সেই ডকুমেণ্টখিনি লগত আপোনালোকে চেণ্ড কৰি দিব লাগিব। বাই পষ্টো আপোনালোকে চেণ্ড কৰিব পাৰে বা তাত গৈ আপোনালোকে গৈ দিব পাৰিব। গতিকে এই পদটো যিসকলে ইলিজিবল হয় তেনেহ'লে এপ্লাই কৰি দিব পাৰে। টেকনিচিয়ান মেইনটেনেন্স এণ্ড মাল্টিটাস্কিং ষ্টাফ এই দুটা পদৰ বাবে। আৰু এই যদি আপোনালোকে এডভাৰটাইজমেণ্টখন সম্পূৰ্ণকৈ ভালদৰে পঢ়িব আপোনালোকে নিজে বিচাৰে তেনে এই ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনতে থাকিব, আপোনালোকে নিজে ভালদৰে পঢ়ি ল'ব পাৰিব। আৰু লগতে অফিচিয়েল ৱেবছাইটো থাকিব, তাত গৈ আপোনালোকে ভিজিট কৰিও ডাউনলোড কৰি ল'ব পাৰে। গতিকে এনেধৰণৰ বিভিন্ন
ITI ৰিলেটেড জব সম্পৰ্কে যদি আপোনালোকে জানিব বিচাৰে এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰে বা এই এডভাৰটাইজৰ লগত যদি আপোনালোকৰ কিবা প্ৰশ্ন থাকে নিশ্চয় তলত কমেণ্ট কৰিব মই উত্তৰ দিবলৈ নিশ্চয় চেষ্টা কৰিম গতিকে আজিলৈ ইমানেই ধন্যবাদ